নমস্কার কি খবৰ সকলোৰে আশা কৰো সকলো নিশ্চয় ভালে আছে ময়ো ভালে আছো আৰু আজি এটা নতুন ভিডিঅলে আপোনাক স্বাগতম জনাইছো আজি হৈছে 2 জুন শুক্ৰবাৰ আজি আমাৰ ঘৰত বিষ্ণু পূজা ভাগ পাতিছো বিষ্ণু পূজা ভাগ হৈছে দেহামানৰ হয় তাই হৈ ৰিষ্ট হকাম পাতিব দিছিল বিষ্ণু পূজা কৰি সহস্ৰ নাম পাঠ কৰাব দিছিলে তাকে আজি হেয়া পাতিছো আৰু এতিয়া ৰাতিপুৱা 10:30 মান বাজিছে আৰু আমি সব আজৰি হলো দেহামানৰক গা পা ধুৱাই কৰি খুৱাই খুৱালো তাই অলপ শুইলক আজি 7টাতে তাই উঠিছে গৰমো যিটো পৰিছে খুবই মৰে কাৰণ সোনকালে উঠি এতিয়া তাই শুইছে আৰু আপোনালোকে চাউণ্ডটো চাগে ইমান ভাল শুনা নাই কাৰণ ফেনখন চলি আছে সেইখন বন্ধ কৰি ল'ব নোৱাৰে তাই শুই আছে যিহেতু যিমানখিনি পাৰোঁ আপোনালোকক দেখাই যাম আশা কৰোঁ আপোনালোকে ভিডিঅ'টো শেষলৈকে চাব আৰু যদি ভাল পায় তেন্তে লাইক কমেণ্ট কৰিব আৰু মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি কাষত থাকিব ব'লক তেন্তে এতিয়া এয়া বিজয়দা আহি পেলাই ঘট প্ৰতিষ্ঠা কৰিলে বিজয়দা সোনকালে আহিলে বিজয়দা সোনকালে আহি পেলাই গোটেই প্ৰসাদৰ কাম কৰি মেলি লৈ ঘট প্ৰতিষ্ঠা কৰি এয়া 10:30 বাজিছে এতিয়া আমাৰ পূজা ষ্টাৰ্ট হৈ গ'ল আৰু আমাৰ ঘৰৰ যত যিমান পূজা থাকে সেয়া সকলো বিজয়দাই কৰে সত্যনাৰায়ণ পূজাটো দেখিছিলোঁ বিজয়দাই কৰিছিলে এয়া পূজা চলি আছে এতিয়া ॐ आदितारी नवग्रह भो नमः ॐ इन्दारी दशरी कपाल भो नमः ॐ इन्दारी दशरी कपाल भो नमः ॐ আৰু এতিয়া বৰণ দিব বৰণ দিয়াৰ সময়ত দেহামানুহক এখেতে উঠাই লৈ আনিলে দেহামানুহ শুই গৈছিল যে এতিয়া বৰণ দিওঁতে তাইকো দৰকাৰ তাই হৈ পাতিছোঁ কাৰণে তাইকো লাগে সেইকাৰণে শোৱাৰ পৰা উঠাই আনি তাই সাৰ পালে তথাপিও ধুনীয়াকৈ এখেতৰ কোচতে আছে গোটেই সময়খিনি তাই ধুনীয়াকৈ থাকি গ'ল একো দিগদাৰ নকৰিলে এতিয়া ঘৰচিতা গন্ধা পুষ্পী নমো ব্ৰাহ্মণায় নম তেনেকৈ সাজু কৰি কোৱা নমো সাধু ভৱনাস্থা ওম সাধু মাসী ওম ভগৱন্ত ভৱস্বামী ওম অশ্ব এতিয়া সেইটো দাঙি ল'ব পাৰিবানে দাঙি লোৱা আলোৱে যা যাবা এই টানি ঘৰচিত গন্ধ পুষ্প সম্পন্ন তামূল স্বৰ্ণমূল্য কি বস্ত্ৰ সহিত বাসুভি অভৈষ্য নমো ব্ৰাহ্মণাই নম নমো বিষ্ণু নমো বিষ্ণু নমো বিষ্ণু তৎসত সিদ্ধি ধুমদ্য শিশু জাগুত্ৰস্য শ্ৰী নিজ নাম লোৱা দিব্যজ্যোতি মেধি মদ্দুহিতা মদ্দুহিতা অদ্ৰিতনয়া মেধি উদ্দেশ্যকিত শ্রী শ্রী বাসুদেবতা সুপ্রীতি কামনা গণেশাদি নানা দেবতা পূজন পূর্বক যথা লাভ দ্রব্য যথোপসারত যথা জ্ঞানত যথা সকৃত শ্রী শ্রী বিষ্ণু পূজা পূর্বক মূল মন্ত্র করণ ওম গোপীশং বেণু সংযুক্ত হিত কর্ম গুরু যথা জ্ঞানম কর্বাণি এইকেইটা মোৰ মূলত চেতিয়াই গোসাঁলৈ চাই সাহায্য কৰিব লাগে ওম নমো ব্ৰাহ্মণ্য দেৱায় গো ব্ৰহ্ম হিতায় স্ব জগদ্ধিতায় কৃষ্ণায় গুণে সেৱা এটা কৰি দিয়া নবীন ত্ৰয়া দেৱী তথা মে সন্তোষিত
লক্ষ্মী মেধান ধরা পুষ্টি গৌরী তুষ্টি প্রভাবিত হিতাবি প্রস্তাবি মাংসী সরস্বতী সরস্বতী দেবী নমস্তুতে এগছ কফ দিছ আগছ ন বিষ্ণু পূজা শেষ হ'ল এতিয়া বিষ্ণু সহস্ৰ নাম পাঠ কৰি আছে বিষ্ণু পূজা কৰি বিষ্ণু সহস্ৰ নাম পাঠ কৰিব দিছিলে প্ৰসাদখিনি পাই যে দেহা মানুহ ইমান ফূৰ্তি গোটেই প্ৰসাদ সিঁচি পেলালে একো মুখলৈ নিয়া নাই পটককৈ প্ৰসাদৰ লগত অহা তামোলখন মানে থুৰীয়া তামোল এখন দিয়ে যে প্ৰসাদৰ লগত তামোল টুকুৰা মুখত ভৰাই দিলে ভাগ্য ভাল মই দেখা পাই উলিয়াই আনিলোঁ তাই একো বস্তু মুখত নিনিয়ে তথাপিও আজি দেখোন তামোলখন মুখত সোমোৱাই দিলে তাই হৈ পূজাটো তামোলখনে মুখত লৈছে চাগে কিমান ফূৰ্তি পাইছে তাইক তেনেকৈ দি দিছোঁ বহুত খুচি আছে গোটেই সিঁচি একদম ক'ব নোৱাৰে গোটেইজনী আৰু আৰু এয়া পূজা শেষ হোৱাৰ পিছত এতিয়া ঘট বিসৰ্জন দিব গৈছে গোটেইখিনি সামৰি মেলি মানে বেলি বহাৰ আগতে বোলে ঘট বিসৰ্জন দিব লাগিব সেয়েহে ঘট বিসৰ্জন দিবৰ কাৰণে গৈছে আৰু এইটো ভিডিঅ' মই থুলমূলকৈ এনেকৈয়ে বনাই থ'লোঁ মেমৰিটো থাকক বুলি বিশেষ একো কৰিব নোৱাৰিলোঁ তথাপিও যিখিনি পাৰোঁ দেখাইছোঁ আশা কৰোঁ আপোনালোকে বিহু চাই নিশ্চয় ভাল পাব যদি ভাল পায় তেন্তে লাইক কমেণ্ট কৰিব আৰু মোৰ চেনেলটো ছাবস্ক্রাইব কৰি কাষত থাকিব আকৌ লগ পাম এটা নতুন ভিডিঅ'ৰ সৈতে তেতিয়ালৈকে আহিছোঁ।